গুড মৰ্ণিং এভৰিবডি, আজি মই তোমালোকক আমি আৰু আমাৰ পৰিৱেশ তৃতীয় শ্ৰেণীৰ পাঠ এক গছ গছনিৰ কথা তোমালোকক আজি মই বুজাম। গছ গছনিৰ কথা, আমি আমাৰ পৰিৱেশত বিভিন্ন ধৰণৰ গছ গছনি দেখিবলৈ পাওঁ। তাৰে ভিতৰত কিছুমান হৈছে ডাঙৰ, কিছুমান সৰু আৰু কিছুমান পানীতো হয়। এই আটাইবোৰেই হৈছে উদ্ভিদ। উদ্ভিদ চাৰি প্ৰকাৰৰ, বৃক্ষ, গুল্ম, লতা আৰু তৃণ। বৃক্ষৰ গা গছ টান শকত আৰু বহুত ওপৰলৈকে থিয় হৈ ৰয়, যেনে আম, জাম আদি। গুল্মজাতীয় গছবোৰ চাপৰ আৰু জপহা হয়, যেনে গোলাপ, চাহগছ আদি। এইটো দেখিছা নহয়, গোলাপ আৰু চাহগছ এইবোৰ হৈছে গুল্মজাতীয় উদ্ভিদ। লতাজাতীয় গছৰ বাবে বাঁহৰ চাং সাজি দিয়া হয়। এই উদ্ভিদবোৰ কোমল আৰু লেহুকা, যেনে ৰঙালাও, পাণ, জালুক আদি। দেখিছা নহয় এই যে লতাজাতীয় উদ্ভিদবোৰ কেনেদৰে বগাই যায়। তৃণজাতীয় উদ্ভিদবোৰ সৰু গা গছবোৰ কোমল আৰু ফপলা, যেনে দুবৰী বন বা আদি। এইটো দেখিছা তৃণজাতীয় উদ্ভিদ, এইটো দুবৰী বন আৰু বাঁহ গছটো তোমালোকে দেখিছাই। এতিয়া চোৱা, অসমত আৰু বিভিন্ন ধৰণৰ মূল্যৱান বৃক্ষ পোৱা যায়। আৰু অসমৰ মূল্যৱান বৃক্ষ শাল আৰু চেগুনৰ পৰা পোৱা কাঠেৰে দৈনন্দিন ব্যৱহৃত আচবাব, যেনে চকী, মেজ, ডেস্ক বেঞ্চ, দুৱাৰ, খিৰিকী, এইবোৰ তৈয়াৰ কৰা হয়। এতিয়া তোমালোকে এই গছ গছনিৰ কথা, এই পাঠটি তোমালোকে আকৌ ভালকৈ পঢ়ি পেলাই মই তোম পঢ়িবা আৰু মই তোমালোকক কেইটামান প্ৰশ্ন দিম। তোমালোকে সেই প্ৰশ্নৰ উত্তৰবোৰ মোলৈ লিখি পঠিয়াই দিবা দেই। আজিলৈ ইমানেই।